নমস্কাৰ, আমাৰ আজি অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আপোনালোকে জানে যে আমাৰ ৰাজ্যখন মূলতঃ কৃষি প্ৰধান। কৃষি, পশুপালন আৰু মীন পালনৰ জৰিয়তে আমাৰ বহুত কৃষকে স্বনিৰ্ভৰশীল হোৱাৰ লগতে আন দহজনকো সংস্থাপন দিব পাৰিছে। আজি আমি ইয়াত মীন পালনৰ সম্বন্ধে কিছু কথা আলোচনা কৰিম। আপোনালোকে জানি সুখী হ'ব যে আমাৰ মীন পালনৰ ক্ষেত্ৰত আমাৰ ৰাজ্যখনে চৰকাৰী প্ৰচেষ্টা, বেচৰকাৰী প্ৰচেষ্টা আৰু ব্যক্তিগত প্ৰচেষ্টাত লাহে লাহে স্বাৱলম্বী হৈ উঠিছে। এইটো আমাৰ কাৰণে অতি ভাল খবৰ। মীন পালনৰ ক্ষেত্ৰত আমাৰ যিসকল মীন পালক আছে তেখেতসকলে চৰকাৰী সাহাৰ্য, বেচৰকাৰী সাহাৰ্য বা নিজস্ব পদ্ধতিৰে মীন পালন কৰি আহিছে। তাৰ মাজতে মাজে মাজে আমাৰ কিছু বানপানী অঞ্চলত বা নতুনকৈ কিছুমান অঞ্চলত এই বছৰ হোৱা বানপানীত আমাৰ মীন পালকসকল ক্ষতিগ্ৰস্ত হৈছে। যেতিয়া ক্ষতিগ্ৰস্ত হয় তেতিয়া মানুহ কিছু মানসিকভাৱে হতাশ হৈ পৰে বা দিশহাৰা হৈ পৰে। এই মুহূৰ্তত তেখেতসকলক অতি প্ৰয়োজন হৈছে সুপৰামৰ্শৰ, আৰু এই সুপৰামৰ্শ দিবৰ কাৰণেই অসমৰ মীন পালন ক্ষেত্ৰৰ এজন অতি আগৰণীয় ব্যক্তি, অসম চৰকাৰৰ উচ্চপদস্থ মীন বিষয়া, সুলেখক ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মা ডাঙৰীয়াক আজি আমি পুনৰবাৰ ইয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ। আমি আশা ৰাখিছোঁ ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মাই আজি আমাৰ মীন পালকসকলক এই যিটো প্ৰাকৃতিক বিপৰ্যয় হৈ গ'ল, এই বিপৰ্যয়ৰ পৰা কিদৰে উদ্ধাৰ পাব সেই বিষয়ে নিশ্চিতভাৱে দিহা পৰামৰ্শ দিব পাৰিব আৰু আমাৰ মীন পালকসকল উপকৃত হ'ব। ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মা, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ, নমস্কাৰ। আচ্ছা শৰ্মা ডাঙৰীয়া, হয়, আপোনালোকৰ নিজৰ চৰকাৰী প্ৰচেষ্টা আছে বা বেচৰকাৰী প্ৰচেষ্টাও আছে, আমাৰ ৰাজ্যখন লাহে লাহে খন্দৰি উঠিছে মীন পালনৰ ক্ষেত্ৰত। আমাৰ ৰাইজে লোকেল মাছ বুলি যিটো কওঁ, স্থানীয় মাছ আমি খাবলৈ পোৱা হৈছোঁ, আৰু আনৰ ওপৰত আমাৰ নিৰ্ভৰশীলতাটো লাহে লাহে কমি আহিছে। সেইটো খুব আনন্দৰ কথা। তাৰ মাজত মীন পালকসকল কিছু সমস্যাটো ভোগে, সেইখিনি আপোনালোকে নিজস্ব প্ৰক্ৰিয়াৰে সেইখিনি সমাধান কৰি আহিছে। কিন্তু এইবছৰ আমাৰ ৰাজ্যখনক প্ৰাকৃতিক বিপৰ্যয় বানপানীয়ে কিছু বিধ্বস্ত কৰিলে, কৃষিভূমিয়ে হওক বা পশুপালন ক্ষেত্ৰতে হওক বা মীন পালনৰ ক্ষেত্ৰতে হওক। এই সময়ত আমাৰ মীন পালকসকল কিছু পৰিমাণে দিশহাৰা হৈ পৰিছে বা হয়তো মানসিকভাৱে ভাগি পৰিছে, স্বাভাৱিক কথা। গতিকে আমি আপোনাৰ পৰা আজি তেখেতসকলক যাতে কিছু আপোনাৰ পৰা সুপৰামৰ্শ কৰিম যাতে তেখেতসকলৰ মনোবলটো অটুট থাকে। আচ্ছা, এতিয়া মোক আপুনি কওকচোন যে বানপানীক যিটো ক্ষতি কৰিলে বা বানপীড়িত অঞ্চলত কিছুমান অঞ্চলত এতিয়া বানপানী হৈ গ'ল, ধৰক কিছুমানক ক্ষতি কৰিলে আৰু কিছুমান অঞ্চলত বানপানী হৈ গ'ল, তাত বহুতে হয়তো ভাবি আছিল যে আমি মীন পালন কৰিম। এই ক্ষতি হৈ যোৱা অঞ্চল বা মীন যিবিলাক অঞ্চলত বানপানী সোমাল, তাত মীন পালনটো সম্ভৱ নে? চাওক ডক্টৰ বৰা ডাঙৰীয়া, এই একেটা প্ৰশ্ন যদি আপুনি মোক কিছু বছৰ আগতে কৰিলেহেঁতেন তেতিয়া হয়তো মোৰ ওচৰত বৰ যথাযথ উত্তৰ নাথাকিলেহেঁতেন। কিন্তু আজিৰ তাৰিখত মই আপোনাক ন দি ক'ব পাৰোঁ যে বানপানীয়ে ক্ষতি কৰাৰ পাছত যিবিলাক মীন পালন ক্ষেত্ৰ বা মীন পালনৰত পুখুৰীত বানপানীয়ে ক্ষতি কৰে, সেই পুখুৰীসমূহত বানপানী ওলাই যোৱাৰ পাছত আমি আকৌ ন উদ্যমেৰে মীন পালন কৰি আমাৰ ক্ষতি জোৰা মৰাৰ থল আছে। আৰু যিবিলাক বান প্ৰপীড়িত অঞ্চল, সেই বান প্ৰপীড়িত অঞ্চলতো আমি মীন পালন কৰিব পাৰোঁ। তাৰ কাৰণে কেৱল আমাক নিৰ্দিষ্ট যি কৌশল, নিৰ্দিষ্ট যি কৰ্মপঞ্জী, সেই নিৰ্দিষ্ট কৌশল আৰু কৰ্মপঞ্জী অৱলম্বন কৰিব লাগিব। আৰু থুৰতে মই আমাৰ ইতিমধ্যে আপুনি হতাশৰ কথা কৈছে, দিশহাৰাৰ কথা কৈছে, মই অস্বীকাৰ নকৰোঁ, কিন্তু মই এটা কথা কৈছোঁ যে আজিৰ তাৰিখত তেনেধৰণৰ হতাশ বা দিশহাৰা হোৱাৰ কোনো কাৰণ নাই। কাৰণ প্ৰাকৃতিক দুৰ্যোগৰ লগত বহুত সময়ত আমি মানি লোৱাৰ বাহিৰে বা আমি সহ অৱস্থান কৰাৰ বাহিৰে বেলেগ কোনো বিকল্প নাথাকে। কিন্তু মই এইটো কথা কৈছো যে বানপানীয়ে ক্ষতি কৰাৰ পাছতো তেখেতে মীন পালন কৰিব পাৰে, আৰু যিবিলাক বান প্ৰপীড়িত অঞ্চল য'ত সঘনাই বানপানী হয় তাতো মীন পালন অতি সন্তোষজনকভাৱে কৰাৰ থল আছে। তাৰমানে আমি কিয় দিশহাৰা কৈছো, আমি টিভিত দেখিছিলো যে বানপানী হৈ যোৱাৰ পিছত মীন পালকসকলে কান্দা কটা কৰিছে বা নিজৰ দুখ ব্যক্ত কৰিছে। আপোনাৰ কথাৰ পৰা নিশ্চয় তেখেতসকলে মনত এটা সাহস পাব। মুখ্যতঃ ধৰক এখন মীন পাম বানপানীয়ে ক্ষতি কৰাৰ পিছত প্ৰকৃতাৰ্থ তাত মীন পালন কেনেকুৱা ধৰণৰ হ'ব পাৰে? চাওক কথাটো এনেকুৱা ধৰণৰ, আমি সাধাৰণতে অসমত সংমিশ্ৰিত মীন পালনৰ পোষকতা কৰোঁ। আমি যিখিনি কথা বতৰা পাতি আছো সংমিশ্ৰিত মীন পালনৰ ওপৰত ভিত্তি কৰি, অৰ্থাৎ
এটা নির্দিষ্ট জলাশয় জলাশয়টো তিনিটা স্তৰ থাকে এটা আদৰ্শ মীন পালনৰ পুখুৰী সেই মৰ্মে আমি বিভিন্ন প্ৰজাতিৰ মাছ দিওঁ যাতে তাত খাদ্য আৰু স্থানৰ কাৰণে কোনো ধৰণৰ হেতা উপৰা নহয় আৰু আমি এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত সন্তোষজনক উৎপাদন পাওঁ এতিয়া তেনে এটা মীন পালন ক্ষেত্ৰ যদি আপোনাৰ বানপানীয়ে ক্ষতি কৰে তেতিয়া বানপানীয়ে ক্ষতি কৰাৰ পাছত বানপানীৰ সময়ত কিন্তু তাত বিভিন্ন ধৰণৰ পলস কওক বিভিন্ন বোকা কওক বিভিন্ন বস্তু সোমাব বা বিভিন্ন অপত্তি বিভিন্ন ধৰণৰ এনেধৰণৰ অলাগতিয়াল বস্তু তাত সোমাব অসংগত প্ৰজাতিৰ মাছ যিবিলাক আমি পালন কৰিব নোৱাৰোঁ বা পালন কৰিলে অসুবিধা হয় তেনেধৰণৰ যথেষ্ট মাছ সোমাব গতিকে আমি সেই সকলোখিনি দূৰ কৰি আকৌ ন উদ্যমেৰে আমি মীন পালন কৰাৰ কাৰণে এটা নিৰ্দিষ্ট আমাৰ পৰ্যায় আছে নিৰ্দিষ্ট পদ্ধতি আছে এতিয়া সেই নিৰ্দিষ্ট পদ্ধতিটো সম্পৰ্কে আপুনি মোক সুধিলে মই নিশ্চিতভাৱে জনাব লাগিব কিন্তু মই এটা কথা কৈছোঁ যে আপুনি সুধিছে যে প্ৰকৃতাৰ্থত তাত মীন পালন কৰাৰ থল আছেনে নাই মই এই কথাটোৱে কৈছো যে আমি যি সচৰাচৰ মীন পালন কৰি আহিছো সেই মীন পালন ক্ষতি হোৱাৰ পাছত বানপানীৰ ইতিবাচকতাখিনি আমি গ্ৰহণ কৰিব লাগিব যে বানপানী হোৱাৰ ফলত তাত পলস সোমাল বানপানী হোৱাৰ পিছত আৰু কিছু তাত সেই ইতিবাচকতাখিনিক আমি বাস্তৱিক ক্ষেত্ৰত আমাৰ সফল উৎপাদনলৈ ৰূপান্তৰ কৰিব লাগিব আৰু সেইখিনিৰ কাৰণে কিন্তু কিছু পৰিচালনাগত 19-20 কিছু নিৰ্দিষ্ট কাৰিকৰী কৌশল প্ৰযুক্তি আমাৰ সৰল কিন্তু আমাৰ গোটেই কথা বতৰাখিনি যথেষ্ট শৃংখলাবদ্ধ আৰু পৰিক্ৰমাৰ যথেষ্ট নীতি নিয়মত কৰিব লাগিব আৰু সেইখিনি যদি আমি কৰোঁ নিশ্চিতভাৱে মীন পালন আপুনি ইতিমধ্যে কলে যে বানপানী ধৰক বানপানী অহাৰ কাৰণে কিছু ভালো দিশ আছে ইতিমধ্যে ধৰক মানুহখিনি ক্ষতিগ্ৰস্ত হৈছে ধৰক আপুনি যিটো কৈছে যে পানী সোমাল বা অপতীৰ্ণ কিছুমান সোমাল এই যিটো পৰিচালনা পদ্ধতি সেইটো আগৰ লগত তফাৎ হ'ব নেকি যথেষ্ট তফাৎ যথেষ্ট তফাৎ সেইখিনি অকণমান মই ধৰি লৈছো ধৰক এটা পুখুৰী আপোনাৰ পুখুৰী এটা মই ধৰিছো যে আপুনি মীন পালন কৰি আছে কিন্তু আপোনাৰ পুখুৰীত জুলাই আগষ্ট মাহত বানপানী হ'ল পুখুৰীত বানপানী হোৱাৰ পিছত আপোনাৰ কি ক্ষতি হ'ব পাৰে প্ৰথমতে আপোনাৰ পাৰ এই গোটেইবিলাক ভাঙিব পাৰে বানপানীয়ে বিভিন্ন আৱৰ্জনা জলজ অপতীন তাত জমা কৰিব আৰু বিভিন্ন ধৰণৰ অসংগত প্ৰজাতি যেনে চেং খলিহনা কক আপুনি এনেকুৱা যিবিলাক মাছ আমাৰ পালনীয় মাছ নহয় তেনেকুৱা ধৰণৰ মাছ কিছু তাত জমা কৰিব গতিকে আমি প্ৰথমতে কি কৰিম আমি বানপানী ওলাই যোৱাৰ পাছত একেবাৰে প্ৰথমতে আমি পুখুৰীৰ যিবিলাক পাৰ ভাঙিছে বা যিবিলাক পাৰ আপোনাৰ ইতিমধ্যে নষ্ট কৰিছে সেই সকলোখিনি আমি প্ৰথম মেৰামতি কৰিলোঁ এক নম্বৰ দুই নম্বৰতে আমি কৰিম কি বানপানীৰ ফলত যিবিলাক জলজ অপতীন পুখুৰীত সোমাল যেনে ধৰক মেটেকা ভেদ পদু মেৰালিবোৰ মীন পালনৰ কাৰণে যথেষ্ট ক্ষতিকাৰক গতিকে আমি সেইবোৰ উলিয়াই পেলোৱাৰ ব্যৱস্থা কৰিম আৰু সেইবোৰ উলিয়াই পেলোৱাৰ ক্ষেত্ৰত আমি পৰাপক্ষত কায়িক শ্ৰম প্ৰয়োগ কৰিম তাত ধৰক আপোনাৰ ৰাসায়নিক ঔষধ পাতি আছে যিবিলাকেৰে আমি সেই জলজ অপতি নিৰ্মূল কৰিব পাৰোঁ কিন্তু আমি পৰাপক্ষত ৰাসায়নিক ঔষধ পাতি পোষকতা নকৰোঁ আমি কায়িক শ্ৰমেৰে সেইখিনি চাফা কৰি লোৱাৰ ব্যৱস্থা কৰিম তাৰপিছত আমি কৰিম কি সমগ্ৰ পুখুৰীটোত তাত কি মাছ সোমাইছে আমি গম নাপাওঁ বৰালিও সোমাব পাৰে চেং সোমাব পাৰে গৰৈ সোমাব পাৰে যিবোৰ মাছে আমাৰ সংগত প্ৰজাতিৰ মাছখিনি পালন হোৱাত যথেষ্ট অসুবিধাৰ সৃষ্টি কৰে আৰু বহুত সময়ত আমি উচিত ফলাফল নাপাওঁ গতিকে আমি কৰিম তাত যিখিনি মাছ আছে সেই গোটেইখিনি মাছ আমি উঠাই পেলোৱাৰ ব্যৱস্থা কৰিম কিন্তু ইয়াত এটা কথা হয় কি সেই উঠাই পেলোৱা কামটো অতি আমি অতি ভালকৈ কৰিব লাগিব এইকাৰণেই কাৰণ বানপানীৰ ফলত যথেষ্ট তাত পলস সোমায় বোকা সোমায় গতিকে বহু সময়ত মাছবোৰে বোকাৰ মাজতো লুকাই থাকি আশ্ৰয় গ্ৰহণ কৰে গতিকে আমি খুব ভালকৈ টনা জালেৰে এই সকলোখিনি মাছ উঠাই পেলোৱাৰ ব্যৱস্থা কৰিম আৰু এটা খুব ভাল উপায় আছে এই ক্ষেত্ৰত যিহেতু সেইখিনি সময়ত পুখুৰীটো সিঁচি আৰু মীন পালন কৰা সম্ভৱ নহয় যে মই তফাতৰ কথা আপুনি ক'লে সেইটোৱেই যে আমি সাধাৰণতে সংমিশ্ৰিত মীন পালনত জানুৱাৰী ফেব্ৰুৱাৰী মাহত পুখুৰীটো সিঁচি আপোনাৰ গেদ উঠাই তলত হাল বাই চূণ প্ৰয়োগ কৰি মীন পালন কৰিব পাৰোঁ কিন্তু এই সময়ত সম্ভৱ নহ'ব কাৰণ আপোনাৰ বানপানী শেষ হৈছে জুলাই আগষ্ট মাহত যথেষ্ট পানী এই সম্ভৱ নহ'ব গতিকে আমি কৰিম কি তাত যিখিনি এনেকুৱা ধৰণৰ অসংগত প্ৰজাতিৰ মাছ সোমাইছে সেইখিনি উলিয়াই পেলাব লাগিব উলিয়াই পেলোৱাৰ কাৰণে এটা খুব ভাল ব্যৱস্থা আছে যিটো হ'ল আমাৰ যিটো ব্লিচিং পাউডাৰ ব্লিচিং পাউডাৰ যদি আমি প্ৰতি হেক্টৰত 200 প্ৰতি হেক্টৰ মানে 7.5 বিঘা 7.5 বিঘা জলকালি 7.5 বিঘা জলকালি যদি 250 কেজিৰ বা 350 কেজি হিচাপত প্ৰয়োগ কৰোঁ তেনেহ'লে তাত প্ৰয়োগ কৰি পেলাই পানীখিনি যদি আমি লৰাই দিওঁ তাত থকা সকলো ধৰণৰ মাছ মৰিব আৰু সেই মাছখিনি খোৱাৰ কাৰণে সম্পূৰ্ণ উপযোগী তাত কোনো অসুবিধা নাই কোনো অসুবিধা নাই সম্পূৰ্ণ উপযোগী গতিকে সেইধৰণে আমি সকলোখিনি মাছ তাৰ পৰা মাৰি বা কিছুমান মাছ অৰ্ধমৰা হ'ব আৰু সেই অৰ্ধমৰা হোৱা মাছবোৰ ওপৰলৈ উঠি আহে সেই সকলোখিনি আমি তাৰ পৰা উঠাই দি আমি বজাৰত বেচিবও পাৰোঁ বা খাবৰ কাৰণেও ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু এটা কথা মই কওঁ যে ব্লিচিং পাউডাৰ দিয়াৰ পিছত 7 দিনমান আমি ৰ'ব লাগে পৰৱৰ্তী সময়ত আমাৰ মীন পালনৰ যিখিনি কাম কাজ থাকিব আমি 7 দিন ৰোৱাৰ পিছতহে আৰম্ভ কৰিম এইটো হ'ল আমাৰ পুখুৰীটো প্ৰস্তুত কৰিলোঁ এতিয়া পুখুৰীটো প্ৰস্তুত কৰাৰ পাছত আমি তাত কি কৰিম
যদি ব্লিচিং পাউডার দিয়ে আমি পুখুরীটো প্রস্তুত করিলো মানে মাছখিনি মারিছো তেনহলে আমি 7 দিন রব লাগিব। 7 দিনের পাছত প্রথমতে চূণ প্রয়োগ করব লাগিব। আর চূণ প্রয়োগ করার ক্ষেত্রে আমি যেটা কুইক ল্যাম যেটা পুরা চূণ বলে কোয়া হয় যেটা আমি খাবার কারণে ব্যবহার করো, যার লক্ষণটা হচ্ছে অকমান পানি দিলে কি শব্দ করি ভাঙিব গলিব এই ধরনের। গতি পুরা চূণটো মীন পালনের কারণে উপযোগী। চূণ তিন ধরনের থাকে, একটা কৃষি ব্যবহার করা চূণ থাকে আর একটা থাকে গুড়ি চূণ যেটা খেমেকা চূণ বা স্ল্যাক ল্যাম বলে কয়। সেই তিনিটা চূণের ভিতর কিন্তু যদি পুরা চূণ বা কুইক ল্যাম ক্যালসিয়াম অক্সাইড সেইটহে মীন পালনের ক্ষেত্রে আমি প্রয়োগ করব কম। গতি এই পুরা চূণটো আমি প্রতি হেক্টরত 100 কেজি হিসাবত প্রয়োগ করি। গতি ইয়াত পরিচালনাগত ভাবে আমি প্রফাত পাইছে সংমিশ্রিত মীন পালনত আমার হিসাবটো বেলেগ। ইয়াত আমি কি করিম সেই চূণটো প্রথমতে আমি প্রথমবার করিম কি প্রথমতে আমি তলত দলিয়াই দিব চেষ্টা করিম, করে তলখন ঘুদলি দিয়ার চেষ্টা করিম যাতে তলর মাটিয়ে পায়। আর তার পাছত প্রতি মাহে মাহে সেই নির্দিষ্ট তারিখত আমি একধরনেই চূণ প্রয়োগ করিম একে হিসাবত। কিন্তু পিছর মাহবুরত আমি করিম কি প্রথমতে চূণটো পানিত গলায় ঠান্ডা করে পানির উপরিভাগত দিয়ার চেষ্টা করি। আর প্রথম কিস্তি চূণ দিয়ার 7-10 দিন পিছত আমি তাত কুনা মিলিব। কুনা মেলার ক্ষেত্রে কিন্তু আমি যে পরিচালনার তফাতর কথা আপনি কইছে মানে বারে বারে এই কথা এখানে উনুকি আছে, কারণ আমার মীন পালনকে জানিব লাগিব যে আগরটোর লগত ইয়াত পার্থক্য কত আছে। এই ক্ষেত্রে তো পুনা মেলুতে তেওঁলোকে যথেষ্ট সতর্ক হব লাগিব। তেওঁলোকে পুনা অন্তত 10-15 সেন্টিমিটার দীঘল আর গড়ে 20-25 গ্রাম ওজন বিশিষ্ট পুনা মেলিব লাগিব। এবিঘা জলকালীর একটা পুখুরীত কোনো কারণে যাতে 800 বেশি পুনা নেমেলে, 800 যাতে পুনা মেলে। আর প্রজাতির সংমিশ্রণের ক্ষেত্রে আমি কম ইয়াত পরাপক্ষত বাহু মাছটা আমি দিব নকম, কারণ ইয়াত তেখেতে মীন পালন করিব আগস্ট মাহর পর ধরো পরবর্তী মার্চ মাহলে বা সেপ্টেম্বর মাহর পর পরবর্তী মার্চ এপ্রিল মাহলে। গতি পরাপক্ষত আমি বাহু মাছটা দিব নকম। আমি কম যে এই 800টা প্রজাতি আপনি সিলভার কাপ 30%, গ্রাস কাপ 20%, রো 15%, মিরিকা 20% আর কমন কাপ 15%, সেই হিসাব দিয়ক। কিন্তু তাতো একটা ঘটনা থাকে, বহু সময় কিছু ঠাই বিশেষে কিছু মাছের চাহিদা ইমানেই বেশি। আপনি মানে যিমানেই নকও যে বাহু মাছ নেমেলিব, কিন্তু বাহু মাছ মেলিব ইচ্ছা করবে, কারণ ডক্টর বড়া রোহ বাস্তবক আমি অস্বীকার করি। যদি তেনেকাও কিছু সমস্যা হয় তেতিয়া আমি কম যে যদি আপনি বাহু মাছ মেলেও তেনহলে কিন্তু 15% মেলিব, 8-15% অর্থাৎ এবিঘার কারণে মই কই আছো। রৌ মাছ মেলিব 15%, কমন কার্প মেলিব 10%, সিলভার কার্প মেলক 25%, মিরিকা মেলক 25%, গ্রাস কার্প মেলক 10%। এই হিসাবত আপনি পুনা মেলিব লাগিব। আর এই ধরনের যদি আপনি আরম্ভ করে লই যায় নিশ্চিতভাবে তাত ভাল ফল পাব। আর লগতে মই এটা কথা কম, আপনি যেটা কইছে বান প্রপীড়িত অঞ্চলত মীন পালন, বান প্রপীড়িত অঞ্চলত মীন পালনের ক্ষেত্রে আমি ধরো সজা সাজি মীন পালন বা আবেষ্টনী পদ্ধতির মীন পালন এনেকা বহুতো ব্যবস্থা আছে। আর এই দুই অঞ্চলের যত সঘনায় বানপানী হয় বা বানপানী হওয়ার সম্ভাবনা থাকে তাত আমি কিছু সতর্কতামূলক ব্যবস্থা পালন করব কম। আগতেই আমি কম যে অন্তত বানপানীর যে উচ্চতম সীমা তার অন্তত 2 ফুটমান ওখ যাতে পারটু থাকে, আর নতুবা আপনার বানপানী হওয়া অঞ্চলত পুখুরীটো চারিওপিনে যাতে আপনি জালেরে বানপানী হওয়ার সময়খিনি আবরি দিব পারে তার কারণে একটা ব্যবস্থা থাকিব লাগে। মই দেখিছো কিছুদিন আগতে মই বরাক উপত্যকাত গৈছিলো, তাত দেখিছো যে কিছু অঞ্চলত পাহাড়ৰ পৰা যিকোনো সময়ত পানি নামি অহাৰ সম্ভাৱনা থাকে। গতিকে তেওঁলোকে কৈছে কি পুখুৰীটোৰ চাৰিওপিনে কিছুমান খুঁটা নিৰ্দিষ্ট কৰি থৈছে, যেতিয়াই সেই সম্ভাৱনাটো দেখে তেওঁলোকে নেটখন বান্ধি দিয়ে, অৰ্থাৎ আবৃত এটা অৱস্থা সৃষ্টি কৰে। আৰু আবৃত কৰাৰ পিছত সেই পাৰটোৰ পৰা 10-12 ফুট দূৰত আৰু কিছু খুঁটি থাকে, তাত পথালিকে কিছুমান বাঁহ বান্ধি দিয়ে থাকে। তাৰমানে হয় কি বানপানী যেতিয়া পানী যেতিয়া আহে পানী যথেষ্ট ত্বৰিত গতিত আহে, তেতিয়া তাৰ লগত আপোনাৰ বিভিন্ন ধৰণৰ জলজ অপৰ্টিন বা বিভিন্ন ধৰণৰ কাঠ খৰি বা বিভিন্ন আৱৰ্জনা সোমাব পাৰে। গতিকে এই ধৰণৰ যদি বান্ধ আপুনি কি বাঁহ কিছু দূৰে দূৰে আপুনি খুঁটি পুতি বান্ধি দিয়ে তেতিয়া কিন্তু সেইখিনি আহিব নোৱাৰিব। গতিকে তেনেকুৱা ব্যৱস্থাও কৰা আমি দেখিছো। তাৰমানে এটা কথাটো এনেকুৱা যিবিলাক যিবিলাক অঞ্চলত ধৰক মানে কি বানপানী হৈ থাকে, কিছুমান অঞ্চলতো নতুন নতুনকৈ হয় আৰু কিছুমান অঞ্চলত প্ৰায় হৈ থাকে, তেওঁলোক অভিজ্ঞ গতিকে তেওঁলোকে যথেষ্ট সতৰ্কতা অৱলম্বন কৰিব পাৰে। আৰু বানপানীৰ পিছত আপোনাৰ কথা বতৰাৰ পৰা মই আমি বুজিলোঁ যে কিছু কষ্টকৰ হলেও যদি নিয়মত কেইটামান কাম কৰি লয়, আপুনি যি ধৰণে আমাক সাৰ প্ৰয়োগৰ পৰা আৰম্ভ কৰি মাছ প্ৰয়োগলৈকে কথাখিনি ক'লে, তেতিয়ালৈকে তেওঁলোকে সুন্দৰভাৱে তেওঁলোকৰ মীন পালন
অব্যাহত রাখব তার কারণে কোনো ভয় খাবলিয়া বা হতাশ হবলিয়া কোনো কারণ নাই, অকমান কষ্ট হব স্বাভাবিক কথা। চক বানপানীর ক্ষতিটো তো আমার কারো কারণে আদরণীয় নয়, এটা প্রশ্ন হল যে বানপানীয়ে ক্ষতি করার পশত আপনি হিয়া ঢাকুরি বহি থাকি না, আপনি সেই ক্ষতিখিন জোড়া মরার কারণে চেষ্টা করবেন, এটা কষ্টটার কথাটা আপেক্ষিক যথেষ্ট পরিমাণে। কিন্তু আমি যেটা কইসো যে আজির পর যদি আপনি মোক 5 বছর আগতে এই স্টুডিওলে মাতিলে হেতেন আর যদি ঠিক এনে ধরনের কথা খুঁদিলে হেতেন তেতিয়া হয়তো মোর ওসর কোনো উত্তর না থাকিল। কিন্তু মই এটা আপনাক কইছো যে আজির তারিখ যদি আপনার বানপানীয়ে ক্ষতি করেছে আপনি বহি থাকিব না লাগে, এই ধরনের মীন পালন করুক। আর লগতে কইছো যে যিবোর অঞ্চল সঘনায় বানপানী হয় বা আপনার সন্দেহ বা শঙ্কা আছে যে তাত বানপানী হব পারে, তাত আপনি মই যে ধরনের ব্যবস্থার কথা কইছো কিছুদিন আগতে মই বরাক উপত্যকাতে দেখি আছো, যথেষ্ট ভাল লাগছে। এটা বৃহৎ অঞ্চল, মানুষের জীবন জীবিকার উৎস কেবল মীন পালন, পুখুরীর চারিওকাশে কিছু খুঁটি নির্দিষ্ট করে থাকে আর এই সময় মানে বারিষা বা মানে এই সময় করে কি তলতে জাল আবৃত জাল রেডি করে থই দিয়ে, যিকোনো সময় জাল উপরে উঠাই দিয়ে অর্থাৎ পুখুরীটক আবৃত করে, আর সেই জাল যাতে আপনার এই ধরনের অপরটিন বা আপনার আবর্জনায় ক্ষতি করব নয় সেখানে তারপর 10-12 ফুট দূরত আর কিছু খুঁটি পুন্ধি পথালিকে বাঁহ এডালে বান্ধি থৈছে যাতে আপনার সেই শঙ্কাটো নাথাকে, মানে কিছু সতর্কতামূলক ব্যবস্থা গ্রহণ করলে, যেহেতু বানপানী আমি রোধিব নোৱাৰিব প্রাকৃতিক ঘটনা এটা, গতিকে আমি অলপ নিজে সতর্ক থাকিলে আমি নিশ্চিতরূপে সকলো বিপর্যয়ের পর হাত খাই থাকিব পাৰিম। আচ্ছা, ইতিমধ্যে আপনি সার প্রয়োগের কথা কলে বা মাছের যে পরিচালনা পদ্ধতি সেইখিনি কলে, আমার নিশ্চয় মীন পালক সকল উপকৃত হয়েছে। এটাতো কথাটো আহিল কি বানপানীর পিছত মানে খাদ্যর কথা এটা আহিল, ইতিমধ্যে পলস কইছে বলে কইছে, অপতীর্ণ হয়েছে বলে কইছে, এই খাদ্যত কিবা আপনার ব্যবস্থার বিষয়ে অকমান সার প্রয়োগের কথাটো কোয়া নাছিল, অকমান কই দিই সার প্রয়োগের কথা আছে। চূণ প্রয়োগটো আমার মীন পালনের কারণে অসমৰ পটভূমিত আটাইতকৈ গুরুত্বপূর্ণ যেটা মই কথা চূণ প্রয়োগটো তেও মই কইছো যে পুনা মেলার আগত প্রতি হেক্টর হিসাবত 100 কেজি প্রয়োগ করব, আর তারপর প্রত্যেক মাহে নির্দিষ্ট তারিখ আর নির্দিষ্ট সময়ত ধর মের একটা জুলাইয়ের 1 তারিখে দিলে আগস্টের 1 তারিখ এই ধরনের যে হিসাব এই একে হিসাবত চূণ প্রয়োগ করব 100 কেজি প্রতি হেক্টর হিসাবত। কেবল প্রথম কিস্তির চূণটা অর্থাৎ পুনা মেলার আগর যে চূণ সেইটো তেখেতে দলিয়াই দি তলত ঘুকটি দিব, অর্থাৎ প্রথম কিস্তি চূণটো আমি মাটিক দিব চেষ্টা করি, আর পরবর্তী মাহেকীয়া যেগুলো কিস্তি চূণ সেইবোৰ আমি চূণটো গলায় ঠান্ডা করে পানির উপরিভাগ দিয়ার চেষ্টা করি। এটা চূণ দিয়া হওয়ার লগেলগে তাত পানির এই যেটা পিএইচ, পানির যেটা পিএইচ বলে আপনি জানে যে মাছের নির্দিষ্ট যে জলবায়ু পরিস্থিতি সেইটা অক্ষুণ্ণ রাখবর কারণে পিএইচ একটা নির্দিষ্ট হিসাব রাখব লাগে 7.5-8, গতি সেই নির্দিষ্ট হিসাবটো তাত উপলভ্য। তারপর মাছের প্রাকৃতিক খাদ্যর উপলভ্যতা নিশ্চিত করার কারণে আমি জৈবিক আর অজৈবিক সার প্রয়োগ করি, কিন্তু বান প্রপীড়িত অঞ্চল বা বানপানীয়ে ক্ষতি করার পশ্চাৎ মীন পালন সেটা একটা গুরুত্বপূর্ণ কথা। কারণ বহুত সময় কি হয় বানপানীর ফলত যে আপনার বোকা পলক বা বানপানীর ফলত যে পানি সুমায় সেই পানি যথেষ্ট সারুয়া হয়, গতি সেই পানিয়ে বহু সময়ত এই সার দিয়ার প্রয়োজনীয়তা নস্যাত করে, গতি আমি চাব লাগবে যে তাত সার দিয়ার প্রয়োজনীয়তা আছে আমি কেনেকে চাম। যদি আমি দেখো যে পানিখিনিত শেলাইর পরিমাণ কিছু পরিমাণে আছে, যদি আমি দেখো যে পানিখিনি ইখত সেউজীয়া, তেনেহলে আমি বুঝিম যে তাত সার প্রয়োগ করার কোনো প্রয়োজন নাই, মানে অকল ইখত সেউজীয়া দিছ না ধরন দেখিলে যে সার প্রয়োগ করার প্রয়োজন নাই, বা আমি সুই চালে গম পাম যে তাত শেলাই আছে নাকি, তেতিয়া আমি দেখিম যে সার প্রয়োগ করার প্রয়োজন নাই। কিন্তু যদি তেও দেখে যে ঠিক সন্তোষজনক অবস্থাত সেই পরিবেশটা নাই, তেতিয়া তেও নভেম্বর ডিসেম্বর জানুয়ারি ফেব্রুয়ারি এই 4 মাস সার প্রয়োগ করলে হব। সার প্রয়োগের ক্ষেত্রে তেওঁক আমি কম যে তেওঁ প্রতি বিঘাত 70 কেজি হিসাবত গরুর কেঁচা গোবর যাতে প্রয়োগ করে, আর এই ক্ষেত্রে করব কি যেটা চূণ প্রয়োগ করব মাহেকিয়া তার 7-10 দিন পাছত 70 কেজি গরুর কেঁচা গোবর পুখুরীর যে চুক যত পানি আর মাটি মানে মিলন হয়ে থাকে তাত আপনার সেই গোবরখিনি পেলাই দিব যাতে কেঁচা গোবর লাহে লাহে গোবরটো পানিলে মিহলি হয়ে যায়, আর কেঁচা গোবর প্রয়োগ করার 7-10 দিন পাছত 2 কেজিকে সিঙ্গুল সুপার ফসফেট আর 1.5 কেজিকে ইউরিয়া প্রয়োগ করব, এইখানে মানে প্রতি বিঘা জলকালের হিসাবত জানাইছো এইটা হল সার প্রয়োগ করা। আর আপনি মোক সুধিছিল খাদ্য প্রয়োগ করা, সব সার প্রয়োগ করার মূল উদ্দেশ্যটা হল তাত প্রাকৃতিক খাদ্যর উপলভ্যতা নিশ্চিত করা, গতি যদি তাত মই ইতিমধ্যে কইছো যে যদি তাত বানপানীয়ে যেখিনি পানি সুমাইছে বা বানপানীয়ে যেখিনি পলক বোকা সুমাইছে সেইখিনিয়ে এই সারর চাহিদাটো দূর করে, তেনহলে আপনি এই ধরনের সার প্রয়োগ করব নালাগে। কিন্তু যদি আপনি দেখিছে যে তাত ইখত সেউজীয়া বরণটো অকমান ইখত নীলা বরণটো অকমান কম বা আপনি দেখিছে যে তাত খেলায় নাই
তেতিয়াহলে আপুনি কিছু সাৰ প্ৰয়োগ কৰিব লাগিব তেতিয়া মই দিয়া হিচাপটো প্ৰয়োগ কৰিব লাগিব আৰু তাৰ উপৰিও আপুনি মাছক পৰিপূৰক খাদ্য দিব লাগিব আমি বাহিৰৰ পৰা যিটো খাদ্য দিওঁ সেইটো পৰিপূৰক খাদ্য পৰিপূৰক খাদ্য আপুনি বিভিন্ন বজাৰত কিনিব পাৰে কিন্তু মই ব্যক্তিগতভাৱে ভাবোঁ মোৰ অভিজ্ঞতাই কয় যে আমাৰ ঘৰতে দুটা বস্তু আছে এটা হ'ল চাউলৰ মল আৰু সৰিয়হৰ খলিহৈ গতিকে চাউলৰ মল আৰু সৰিয়হৰ খলিহৈ সম পৰিমাণত মিহলাই আপুনি পুখুৰীত থকা মুঠ মাছৰ ওজনৰ 2-3% যদি আপুনি দৈনিক খাদ্য দিয়ে সেইখিনিয়ে সন্তোষজনক এই ক্ষেত্ৰত আপুনি খালি এটা কাম কৰিব লাগিব সৰিয়হৰ খলিহৈটো আপুনি আগদিনা ৰাতি তিয়াই থ'ব লাগিব সি কিছু সময় লাগে কোমলিবৰ কাৰণে আৰু পিছদিনা ৰাতিপুৱা বেলিকে আপুনি সম পৰিমাণৰ চাউলৰ মল তাত মিক্স কৰি মিহলাই আপুনি কিছুমান লাড্ডু কৰিব লাগিব এই লাড্ডুবোৰ আপুনি দলিয়াই বা ছটিয়াই নিদিব কাৰণ মই আগতেই কৈছোঁ যে মাছ 3টা তৰপত থাকে যদি আপুনি ছটিয়াই দিয়ে তেনেহ'লে অকল ওপৰৰ তৰপৰ মাছে পাব দলিয়াই দিলে তলৰ তৰপৰ মাছে পাব গতিকে আমি কওঁ যে পুখুৰীটোত এনেই আপোনাৰ আজিকালি উন্নত যিবিলাক মীন পালন পালক তেওঁলোকে ফিডিং ট্ৰে কিনি লৈ বজাৰৰ পৰা কিন্তু মই সেইটোলৈ যাব নকওঁ আপুনি পুখুৰীটোত 3টা তৰপত 3খন চালনি দিয়াৰ ব্যৱস্থা কৰিব পুখুৰীৰ মাজত দিব লাগিব বুলি কথা নাই আপুনি পাৰত দিব য'ত আপুনি ঢুকি পায় সেই 3খন চালনিত এই লাড্ডুবোৰ দিয়াৰ ব্যৱস্থা কৰিব আৰু নতুবা আপুনি বহু সময়ত কৰে যে বস্তাত সৰু সৰু বস্তাত এই খাদ্যখিনি ভৰাই দি বস্তাটো চাৰিওপিনৰ পৰা ফুটাই দিয়ে দি পানী 2-3 গভীৰতাত 2-3 বস্তা ৰাখি দিয়াৰ ব্যৱস্থা কৰে ফলস্বৰূপে 3টা তৰপৰ মাছে সমানে খাদ্যখিনি পাই থাকে আৰু এই ক্ষেত্ৰত আমাৰ এটা আপোনাৰ কথাখিনি মই বুজি পাইছোঁ এই কথাখিনি ধৰক যিসকল মীন পালক আছে তেখেতলোকে প্ৰয়োজন সাপেক্ষে বিভাগীয় বিষয়াসকলৰ লগত বা অভিজ্ঞ ব্যক্তিৰ লগত আলোচনা কৰি হয়তো কৰোঁতে হয়তো প্ৰথম অৱস্থাত তেওঁলোকে হয়তো মই আপোনাক জনাবলৈ ভাল পাম যে ৰাজ্যিক মীন বিভাগে প্ৰতিজন ক্ষেত্ৰ পৰ্যায়ৰ মীন বিষয়াক পুখুৰীৰ পানী ফাউকতে পৰীক্ষা কৰি যাৱতীয় নিদান দিব পৰা সুবিধাৰ বাবে এটা এটা সঁজুলি বাকচ যোগান ধৰিছে আগতে হয় মই যদি আপোনাক কওঁ যে আপোনাৰ পুখুৰীটোত পিএইচ কিমান আছে বা আপোনাৰ পুখুৰীত অক্সিজেনৰ নাটনি হৈছে নেকি তাৰ কাৰণে আপুনি পানীৰ নমুনা আমাৰ পৰীক্ষা কৰি লৈ আহিব লাগিছিল এতিয়া কিন্তু সেইটো মানে সমস্যা নাই এতিয়া আপোনাৰ ক্ষেত্ৰত আপুনি কেৱল খবৰটো দিলে হ'ল বা আপোনাৰ খবৰটো পালে হ'ল আমাৰ বিষয়ে আপোনাৰ ক্ষেত্ৰলৈ যাব ক্ষেত্ৰৰ পাৰতে তেখেতে সেই সঁজুলি বাকচটোৰ জৰিয়তে আপোনাৰ পানীৰ গুণাগুণ পৰীক্ষা কৰি যাৱতীয় নিদান দিয়াৰ ব্যৱস্থা কৰা হৈছে গতিকে আমি মীন পালকসকলক অনুৰোধ কৰিম তেওঁলোকে যাতে এই সুবিধা গ্ৰহণ কৰে মীন পালকসকল সজাগ হৈ কিছু বিষয়াসকলৰ লগত বিভাগীয় চৰকাৰী বিষয়াসকলক যোগাযোগ কৰিলে নিশ্চিতভাৱে সহায় পাব আৰু তেওঁলোকৰ যিটো ব্যৱসায় মীন পালন সেইটো সুচাৰুৰূপে চলি থাকিব আচ্ছা ডক্টৰ শৰ্মা ইতিমধ্যে আমি ধৰক কেইবাটাও কথা পাতিলোঁ আপুনি সাৰ প্ৰয়োগৰ কথা ক'লে মাছ কিমান দিব লাগে ক'লে বানপানী অঞ্চলত পুখুৰীৰ কিটো ব্যৱস্থা আগতীয়া সেইখিনি বিষয়েও ক'লে এতিয়া কথাটো আহিল যে বানপানী হৈ যোৱাৰ পিছত যেনেকৈ মানুহৰ ক্ষেত্ৰতো হয় বা জীৱ জন্তুৰ ক্ষেত্ৰতো হয় এই মাছৰ ক্ষেত্ৰত বেমাৰ আজাৰবিলাকৰ কিছু সাল সলনি বা বেছি হোৱা তেনেকুৱা প্ৰৱণতা থাকে নেকি এটা নিশ্চয় সেইটো আপুনি ভাল প্ৰশ্ন কৰিছে এইটো এটা সম্ভাৱনা থাকে গতিকে আমি বানপানী ক্ষেত্ৰ বুলিয়েই নহয় যিকোনো ক্ষেত্ৰতে আমি কওঁ যে চাওক মাছৰ বেছিভাগ বেমাৰেই চিকিৎসা কৰিব পাৰে কিন্তু স্থলভাগত থকা জীৱ এটা চিকিৎসা কৰা আৰু জলভাগত থকা জীৱ এটা চিকিৎসা কৰা অকণমান তফাত আছে এক নম্বৰ 2 আমি চাব লাগিব সেইটো অৰ্থনৈতিকভাৱে কিমান গ্ৰহণযোগ্য হয় ধৰক এটা মাছৰ দাম 300 আপুনি যদি চিকিৎসা কৰোঁতে 200 খৰচ হয় গতিকে সেইটো কিমান গ্ৰহণযোগ্য হ'ব সেইটো এটা বিচাৰ্যৰ বিষয় তৃতীয়তে হয় মাছটো পানীত থাকে আপুনি ঔষধ খুৱাওঁ বুলি ক'লেও মাছটোক খুৱাব নোৱাৰিব বা মাছটোৰ গাত প্ৰলেপ দিয়া বা মাছটোক আপুনি ঔষধ প্ৰয়োগ কৰা এই কামখিনি কিছু জটিল গতিকে আমি এটা কাম কৰোঁ যে মাছখিনি বেমাৰ আজাৰ নোহোৱাকৈ আমি কেনেকৈ ৰাখিব পাৰোঁ কাৰণ মাছৰ প্ৰত্যেকটো বেছিভাগ বেমাৰেই কিন্তু শীতকালত হয় তাৰমানে কথাটো এনেকুৱা যে মাছটো শীতল ৰক্তি পানী মাছৰ দেহৰ নিজৰ কোনো উত্তাপ নাথাকে উষ্ণতা নাথাকে পানীৰ যিটো উষ্ণতা মাছৰ দেহৰো সেই একেটাই উষ্ণতা গতিকে শীতকালত কি হয় যিহেতু মাছৰ সুস্থ সবল বিকাশ হৈ ৰোগ প্ৰতিৰোধ ক্ষমতা অক্ষুণ্ণ ৰাখিবৰ কাৰণে 26-32 ডিগ্ৰী চেণ্টিগ্ৰেড উষ্ণতা থাকিব লাগে অৰ্থাৎ পানীৰ উষ্ণতা 26-32 ডিগ্ৰী চেণ্টিগ্ৰেডৰ তললৈ নামি যোৱাৰ লগে লগে মাছৰ দেহৰ উষ্ণতাও 26-32 ডিগ্ৰী চেণ্টিগ্ৰেডৰ তললৈ নামি যাব আৰু তাৰ পাছতে মাছৰ ৰোগ প্ৰতিৰোধ কৰাৰ ক্ষমতা কমি যায় আৰু বিভিন্ন বেমাৰ আজাৰে মাছক আক্ৰমণ কৰে গতিকে আমি কৰোঁ কি শীতকালৰ প্ৰাৰম্ভ বিশেষকৈ এইখিনি সময়ত আমি কিছুমান প্ৰতিষেধক প্ৰয়োগ কৰিব পাৰোঁ বান প্ৰপীড়িত অঞ্চলতে হওক বানপানীয়ে ক্ষতি কৰা অঞ্চলতেই হওক বা আন অঞ্চলতেই হওক কিন্তু বানপানী হোৱা অঞ্চলত বা বানপানীয়ে ক্ষতি কৰাৰ পাছত মীন পালনত আমি অতি গাঢ়াভাৱে কওঁ কথাটো
যে তেওঁলোকে যাতে প্ৰতিষেধক প্ৰয়োগ কৰিব কোনো হেলা নকৰে। আমি তেতিয়া কৰো কি, শীতকালৰ প্ৰাৰম্ভত কিছুমান আজিকালি ভাৰতীয় কৃষি গৱেষণা পৰিষদৰ অনুমোদিত চিফেক্স বুলি এটা ঔষধ আছে, সেই চিফেক্স বোলা ঔষধটো আমি প্ৰতিকাৰক হিচাপে ব্যৱহাৰ কৰিব পাৰো, তেতিয়া সেই শীতকালটোত আৰু কোনো ধৰণৰ বেমাৰ আজাৰ হোৱাৰ সম্ভাৱনা নাই। লগতে আমি কওঁ যে সেইকেইটা মাহত আপুনি যে পুখুৰীত চূণ প্ৰয়োগ কৰিছে, সেই মুঠ চূণৰ 10% আপুনি কেঁচা হালধি তাৰ লগত মিহলাই প্ৰয়োগ কৰিব, লগতে আমি কওঁ যে সেই কেঁচা হালধিৰ লগত আপুনি যদি কিছু পৰিমাণে পটাচ, যিটো পটাচিয়াম পাৰামাংগানেট, অকণমান নিমখ, এইধৰণে যদি আপুনি প্ৰয়োগ কৰিব পাৰে, তেতিয়াহ'লে আপোনাৰ আৰু কিছু ভাল ফল পোৱাৰ সম্ভাৱনা থাকে। মই এতিয়া এটা কথা যিটো আপোনাক ক'ব বিচাৰিছো যে এই কথাখিনি প্ৰয়োগ কৰাটো বান পানীয়ে ক্ষতি কৰাৰ পাছত যিজনে মীন পালন কৰিব তেওঁৰ কাৰণে বিশেষ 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 গুৰুত্বপূৰ্ণ, আৰু এইধৰণে যদি মীন পালন কৰে কোনো সমস্যা নাথাকে। লগতে তেওঁ কেইটামান কাম কৰিব লাগিব যে এইখিনি সময়ত পৰীক্ষামূলক নেটিঙৰ বাবে তেওঁ যিখন জাল পানীত পেলাব, সেই জালখন পানীৰ পৰা উঠোৱাৰ পাছত যাতে ভালকে নিমখ পানী বা পটাচ পানীত ধুই শুকুৱাইহে যাতে তেওঁ সামৰি থয়, বা এনেকুৱা যাতে নহয় যে তেওঁ পথাৰত গৈছে বা প্ৰাকৃতিক জলাশয়ত নামিছে, সেইধৰণে আহি তেওঁ ঘৰৰ পুখুৰীটোতো নামিছে, কাৰণ প্ৰাকৃতিক জলাশয়ত মাছখিনিৰ প্ৰতিৰোধ ক্ষমতা যথেষ্ট বেছি থাকে, গতিকে সেই বীজাণুটোৱে হয়তো তাৰ মাছক অসুবিধা কৰিব পৰা নাই। কিন্তু আপুনি প্ৰাকৃতিক জলাশয়ত নামি পেলাই যে ঘৰৰ পুখুৰীটোত আহিছে, বা আপোনাৰ ঘৰৰ গৰু ম'হ ছাগলী যে প্ৰাকৃতিক জলাশয়ত নামি পেলাই আকৌ আপোনাৰ ঘৰৰ পুখুৰীটোত নামিছে, ই কিন্তু আপোনাক ক্ষতি কৰিব পাৰে। ঠিক তেনেকে আপুনি চাব লাগিব যাতে আপোনাৰ পুখুৰীটো যাতে ৰ'দ ঘাই হয়, তাত যাতে আপোনাৰ গছৰ পাত আদি পৰি পেলাই পচি যোৱাৰ সম্ভাৱনা নাথাকে। আপুনি চাব লাগিব আপোনাৰ পুখুৰীটোৰ পাৰত যাতে চৰাইৰ আড্ডা নহয়, গতিকে এনে যদি আপুনি কিছু সতৰ্কতামূলক ব্যৱস্থা লয়, বিশেষকে আপুনি প্ৰপাৰ ষ্টকিং এণ্ড প্ৰপাৰ লাইমিং, নিৰ্দিষ্ট হিচাপত চূণ প্ৰয়োগ, নিৰ্দিষ্ট হিচাপত পোনা মেলন আৰু প্ৰতিষেধকৰ যিটো মই কথা কলো সেইটো যদি আপুনি প্ৰয়োগ কৰে, তেনেহলে তাত বেমাৰ আজাৰ হোৱাৰ কোনো সম্ভাৱনা নাথাকে। এই যে ধৰক আপোনাৰ বেমাৰ আজাৰ কথা আহিলে, সাৰ প্ৰয়োগ কৰিলে বানপানীৰ পিছত বা বানপানী হৈ থকা অঞ্চল বা কিছুমান অঞ্চলত নোহোৱা অঞ্চলো আছে, তাত যিটো গুণগত মাছৰ উৎপাদন সেইটো এটা নিশ্চিতকৰণ কৰিব লাগিব, বজাৰখন যাতে সুস্থিৰ ভাৱে থাকে, গ্ৰাহকে মাছটো খাই ভাল পায়, তাৰ কাৰণে কিবা ব্যৱস্থা আদি আছে নেকি? হয়, কথাটো এনেকুৱা ধৰণৰ হয় যে গুণগত মাছ মানে ধৰক যিটো আশানুৰূপ উৎপাদন সেইটো পাবৰ হবে গুণগত মানৰ মীন পুনৰ উপলভ্যতা নিশ্চিত কৰিব লাগিব। গতিকে আমি কওঁ যে ইয়াত কিন্তু আমি পোনা মেলিব গৈছো নিশ্চিতভাৱে 10-15 centimeters দীঘল আৰু 20-25 grams গড় ওজন বিশিষ্ট পোনা, গতিকে সেই পোনাখিনি থাউকতে পাবৰ কাৰণে, আৰু আপোনাক কৈছো যে প্ৰজাতি সংমিশ্ৰণৰ ক্ষেত্ৰত আপুনি অতি কঠোৰ হ'ব লাগিব যাতে আমি যি হিচাপ কৈছো সেই হিচাপতে পোনা মেলে। সেইকাৰণে আমি কৈছো যে এনেকুৱা অঞ্চলত আমি যদি এটা এটা সৰু সৰু পোনা প্ৰতিপালন পুখুৰীৰ ব্যৱস্থা থাকে, সৰু পুখুৰী, বেছি ডাঙৰ হ'ব নালাগে, বেছি পানীও থাকিব নালাগে, তাত আমি যিটো ভ্ৰূণ পোনা সেই ভ্ৰূণ পোনাটো আনি পেলাই কিছু ঘনত্বত ৰাখি আমাৰ যি নিৰ্দিষ্ট কৌশল সেই কৌশল মতে আপুনি ভ্ৰূণ পোনাখিনি পালন কৰি আমি আঙুলি জোখৰ পোনালে পৰ্যবেক্ষণ কৰিব পাৰোঁ, আৰু আঙুলি জোখৰ পোনাটো আমাৰ এই ধৰণে সাজু থাকিলে আমি যিকোনো মুহূৰ্তত আঙুলি জোখৰ পোনা পুখুৰীত মেলিব পাৰিম। কেৱল আমি চাব লাগিব ভ্ৰূণ পোনা আমি য'ৰ পৰা আনিম সেইটো যাতে নিৰ্ভৰযোগ্য স্থল আৰু নিৰ্ভৰযোগ্য যাতে উৎস হয়, কাৰণ বিভিন্ন সময়ত হয় কি আমি এনেকুৱা কিছু মীন পোনা উৎপাদক আছে, অসাধু মীন পোনা উৎপাদক, তেওঁলোকে মীন বিজ্ঞানৰ বিধি বিধান নামানি বিভিন্ন ধৰণৰ অবাঞ্চিতভাৱে মীন পোনা উৎপাদন কৰে, সেই পোনাৰ পৰা কিন্তু আশানুৰূপ আমি সুফল নাপাম, গতিকে সেই পোনা আমি যদি আপুনি প্ৰতিপালন কৰি আঙুলি জোখৰ পোনা বা মই যিটো হিচাপ কৈছো এই হিচাপলৈ পৰ্যবেক্ষণ কৰি পুখুৰীত মেলে তেতিয়াহ'লে আপুনি ফল নাপাব। গতিকে এই ক্ষেত্ৰত কিছু আমি সাৱধানতা, আৰু মই বিশেষ অনুৰোধ কৰিম যিহেতু মীন বিভাগে বৰ্তমান এটা কথা কৈছে যে মীন বিভাগে গুণগত মানদণ্ডৰ পোনা নিশ্চিত কৰিবৰ কাৰণে মীন পোনা উৎপাদন কেন্দ্ৰসমূহ পঞ্জীয়ন কৰাৰ ব্যৱস্থা কৰিছে আৰু এখন এখন নিশ্চিতিৰ প্ৰমাণ পত্ৰ দিয়াৰ ব্যৱস্থা কৰিছে, মানে পোনা পালকসকলক পালকসকলক, গতিকে যিসকলে ক্ৰয় কৰিব তেওঁলোকে পোনা ক্ৰয় কৰাৰ আগতে মীন বিভাগৰ পঞ্জীয়ন আৰু মীন বিভাগৰ গুণগত মানদণ্ডৰ নিশ্চিতিৰ প্ৰমাণ পত্ৰখন যাতে বিচাৰে আৰু সেইখন চাই তেওঁলোক সন্তুষ্ট হোৱাৰ পাছতহে যেন পৰৱৰ্তী সময়ত পোনা ক্ৰয় কৰে। তাৰমানে আমাৰ মীন পালকসকলে অলপ সতৰ্কতা, অলপ সজাগতা, এইখিনিৰ জৰিয়তে আৰু কিছু কষ্টটো থাকিবই, সেইখিনি কৰিলে তাতে মানে যথেষ্ট সফল হ'ব বুলি মই ভাবো। আচ্ছা, এই যে যিটো আপুনি পোনা পালনৰ কথা কৈছে, বানপানী অঞ্চলত যিসকলে ধৰক পোনা পালন কৰি আছে তেওঁলোকে ধৰক আৰু কিবা বিধি ব্যৱস্থা ল'ব লাগিব নেকি? চাওক, মই ইতিমধ্যে কৈছো যে বানপানী হওক বা বানপানী নোহোৱা অঞ্চলতে হওক প্ৰতিষেধক প্ৰয়োগ কৰাটো একান্তই প্ৰয়োজন, কিন্তু বানপানী হোৱা অঞ্চলত আৰু বিশেষভাৱে যত্ন ল'ব লাগিব, আৰু বিশেষভাৱে যত্ন ল'ব লাগিব, কাৰণ চাওক
আপুনি এবাৰ বানপানীয়ে ক্ষতি কৰি আপোনাক একোব দি থৈছে, আকৌ যদি আপোনাৰ পুখুৰীটোত মাছৰ বেমাৰ হ'ব লগা হয় তেনেহ'লে হয়তো আপুনি কঁকাল পোনাব নোৱাৰিব। গতিকে আমি সেই কথাটো চিন্তা কৰি প্ৰতিষেধকৰ বেছি দামো নহয়, বেছি খৰচো নহয়, গতিকে অন্তত চূণৰ লগত হালধি প্ৰয়োগ কৰাৰ বিশেষ কোনো খৰচৰ প্ৰশ্ন নাই, অসুবিধা নাই। গতিকে সেই ক্ষেত্ৰত যাতে আমি কোনো কাৰণতে হেলা নকৰো। আৰু দ্বিতীয়তে মই যিটো আপোনাক কলো, মই পুনৰবাৰ কৈছো, আমি সাধাৰণতে সেইটো খুব ভুল কৰো, আমি পৰীক্ষামূলক মাছৰ বাঢ়নটো চাবৰ কাৰণে পুখুৰীত জাল পেলাব কওঁ, কিন্তু জালখন পেলাই দিয়াৰ পাছত জালখন আমি উঠাই আনি কিছু সময় নিমখ পানী বা পটাচ পানী ডুবাই ৰাখি ৰ'দত শুকুৱাই আমি ভালকৈ তাক মেৰিয়াই ওখ চাঙত থ'ব লাগে। এটা আৰু যিবিলাক আনুষংগিক কথা সকলোখিনি ক'ব গ'লে হয়তো বহুত সময় লাগিব, কিন্তু সেই কথাটো আমি সাধাৰণতে কিন্তু অৱহেলা কৰোঁ। গতিকে হয় কি, আমাৰ কাৰণ মাছৰ বহু বীজাণু এই ধৰণে যায়। তৃতীয়তে আমি অৱহেলা কৰোঁ, মই পথাৰত নামিছো, মই বিলত নামিছো, সেই একেধৰণে আহি মই ঘৰৰ পুখুৰীটোত নামিছো, হয়তো পথাৰৰ পুখুৰী মাছ বা বিলৰ মাছৰ কিন্তু বেমাৰ হোৱা নাই, কাৰণ তেওঁলোকৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বহু বেছি। কিন্তু সেই একেধৰণে যে মই তাত নামি ইয়াত নামিলো বা মোৰ গৰুজনী পথাৰৰ পৰা আনি পোনচাতেই মই পুখুৰীত নমোৱাৰ ব্যৱস্থা কৰিছো, তেতিয়া হয় কি সেই বীজাণুটো ইয়াত আহি যোৱাৰ সম্ভাৱনা থাকে, ইয়াৰ মাছখিনি কিন্তু তুলনামূলকভাৱে কিছু দুৰ্বল, গতিকে ইয়াৰ মাছক অতি সোনকালেই মানে আক্ৰান্ত কৰিব পাৰে। গতিকে এই কথাখিনি কিন্তু আমি, আৰু দ্বিতীয়তে শেষত মই এই কথাটোৱে কম যে মানে এই ক্ষেত্ৰত যে প্ৰপাৰ ষ্টকিং, অৰ্থাৎ যি মই নিৰ্দিষ্ট হিচাপ কৈছো যে এবিঘা জলকালিত 800ৰ ওপৰত যাতে কোনো কাৰণত পোনা নিদিয়ে, পোনা 10-15 চেণ্টিমিটাৰ গড় দৈৰ্ঘ্যৰ, 20-25 গ্ৰাম গড় ওজন সেইটোৰ ভিতৰত হ'ব লাগিব। দুই নম্বৰ কথা হ'ল যিটো মই প্ৰজাতিৰ সংমিশ্ৰণৰ কথা কৈছো, কাৰণ কথাটো এনেকুৱা ধৰণৰ যে মই ইতিমধ্যে কৈছো যে তিনিটা তৰপ থাকে, এটা আদৰ্শ পুখুৰীত তিনিটা তৰপ থাকে, প্ৰতিটো মাছ প্ৰতিটো তৰপত নাথাকে, নাখায়। উদাহৰণস্বৰূপে মই আপোনাক কৈছো চিলভাৰ কাৰ্প মাছ ওপৰ তৰপত খায়, কিন্তু মিৰিকা মাছটো বা কমন কাৰ্প মাছটো তলৰ তৰপত খায়। আপুনি যদি দুইটা মাছ এই হিচাপত দিয়ে, আপোনাৰ ওপৰ তৰপ আৰু তলৰ তৰপৰ খাদ্য আৰু স্থানখিনি সমানে ব্যৱহাৰ হ'ব, কিন্তু আপোনাৰ বাহু মাছটো ওপৰত খায়, চিলভাৰ মাছটো ওপৰত খায়। আপুনি যদি ভাবে যে পুখুৰীটোত মই অকল বাহু আৰু চিলভাৰ মাছেই খেতি কৰিম, বাকী নিদিওঁ, আৰু সেই হিচাপে যদি গোটেই 800টা আপুনি বাহু আৰু চিলভাৰ কাপে মেলি দিয়ে, তেতিয়া কি হ'ব, আপোনাৰ ওপৰৰ তৰপত কোনোটো মাছে তাৰ স্থান নাপাব, খাদ্য নাপাব, তেওঁলোকৰ মাজত হেতা ওপৰা সৃষ্টি হ'ব। আৰু অকল সেইটোৱে নহয়, সি বহুতো অবাঞ্চিত সমস্যাক আমন্ত্ৰণ কৰিব, গতিকে আপোনাৰ ক্ষতিটো কিন্তু পৌনিকভাৱেহে অগ্ৰসৰ হ'ব। ডক্টৰ শৰ্মা, আপুনি ইতিমধ্যে আমাৰ মীনপালকসকলক যথেষ্ট দিহা পৰামৰ্শ আগবঢ়াইছে। যিহেতু আমি আজি গোটেই আলোচনাটো আচলতে একদম নিৰ্দিষ্টকে বানপানী অঞ্চলৰ ৰাইজৰ কাৰণে আমি আলোচনা কৰিছো কথাখিনি, এতিয়া আমাৰ যিসকল ৰাইজে ইতিমধ্যে ধৰক বানপানীত মানে ক্ষতিগ্ৰস্ত হ'ল, তেখেতসকলৰ কাৰণে আপোনাৰ শেষ দিয়া পৰামৰ্শ কি দিব? হয়, মই দুটা কথাই কওঁ, যিসকলৰ পুখুৰী বানপানীয়ে ক্ষতি কৰিলে তেওঁলোকে হিয়া ঢাকুৰি যাতে বহি নাথাকে, তেওঁলোকৰ কাৰণে মীন পালন কৰাৰ আকৌ থল আছে, কিন্তু আমি যি প্ৰথমতে তেওঁ মীন পালন কৰিছিল তাৰ যি পৰিচালনা পদ্ধতি, তাৰ যি হিচাপ নিকাচ, তাৰ যি বিধি বিধান, তাৰ যি প্ৰয়োগ ব্যৱস্থা, তাতকে কিন্তু এইবাৰ কিছু তফাত হ'ব। প্ৰযুক্তি যথেষ্ট সৰল, কিন্তু কামখিনি শৃংখলাবদ্ধ পৰিক্ৰমণ যাতে কৰিব লাগিব, তেওঁ সেইমতে যাতে আকৌ পুনৰ পুখুৰীটো প্ৰস্তুত কৰি মই যিধৰণে কলো তেওঁ পুখুৰীত মীন পালন কৰাৰ ব্যৱস্থা কৰে। আৰু যিসমূহ বান প্ৰপীড়িত অঞ্চল য'ত সঘনাই বানপানী হয়, তাত ইতিমধ্যে মই কৈছো তেওঁলোক যাতে সাজু হৈ থাকে, তেওঁলোকে যিকোনো সময়ত পৰাপক্ষত পাৰটো বানপানীৰ সৰ্বোচ্চ সীমাতকে 1.5 ফুট বা 2 ফুট ওখৰত থাকিব, আৰু তেওঁলোকৰ পাৰত কিছুমান নিৰ্দিষ্ট খুঁটি থাকিব, যিকোনো সময়ত বানপানীৰ আশংকা দেখিলে তেওঁলোকে যেন জালেৰে গোটেই পুখুৰীটো আবৃত কৰি দিব পাৰে, আৰু তাৰ পৰা 10 ফুটমান দূৰত তেওঁলোকে বাঁহৰ খুঁটি পুতি পথালিকে কিছু বান্ধ বান্ধি থব, যাতে সেই বানপানীৰ লগত অহা অপৰ্তিন বা জাবৰ জোঁথৰে এই জালখনক ক্ষতি কৰিব নোৱাৰে। সৰ্বশেষত মই এটা কথা কম যে ৰাজ্যিক মীন বিভাগে, আমি হয়তো সকলো ব্যক্তিকে একে সময়তে আমাৰ আঁচনিৰে সামৰি ল'ব নোৱাৰিব পাৰোঁ, বা আমাৰ হয়তো কিছু আৰ্থিক সুবিধা বা এনেকুৱা সুবিধা দিব নোৱাৰিব পাৰোঁ, কিন্তু কাৰিকৰী জ্ঞানখিনি দিয়াত বা তেওঁলোকক কাৰিকৰীভাৱে উদ্বুদ্ধ কৰি সহযোগিতা কৰাত আমাৰ মাজত আন্তৰিকতাৰ কোনোদিন অভাৱ নঘটিব। গতিকে মই তেওঁলোকক অনুৰোধ কৰিম যে সংশ্লিষ্ট মীন বিষয়া, মীন প্ৰদৰ্শক, মীন উন্নয়ন বিষয়া, তেওঁলোকৰ যাতে তেওঁলোকে যোগাযোগ ৰাখে আৰু তেওঁলোকৰ দিহা মৰ্মে যাতে আগবাঢ়ে। ডক্টৰ শৰ্মা, আজি আমাৰ প্ৰায় শেষ হৈ আহিলে, আমাৰ মীন পালকসকলে নিশ্চয় আজি ডক্টৰ শৰ্মা ডাঙৰীয়াৰ পৰা পৰামৰ্শখিনি গ্ৰহণ কৰিছে আৰু হেৰি হ'ব, তেখেতসকলে সাহস পাব, যিহেতু বানপানীয়ে আমাক কিছু ক্ষতিগ্ৰস্ত কৰিলেই, গতিকে আমি ন উদ্যমৰে আপুনি দিয়া পৰামৰ্শসমূহ মানি চলি আগবাঢ়িব,
আর লগতে কিবা তেওলোকর অসুবিধা হলে স্থানীয় যখন মিন বিষয় আছে জিলায় জিলায় নিশ্চয় সরকারি পর্যায়ত সেখানে জেলা পর্যায়ত যেখানে মিন বিষয় আছে সঘন যোগাযোগ রাখি তেখেতসকলে কিছু সতর্ক হয়ে থাকিলে এখেতসকলে বর্তমান চলি থাকা মিন পালনও ভালকে চলি থাকিব আর লগতে ভবিষ্যৎ আগর দিন আগন্তুক সময়খিনিতো তেখেতসকলে আজিতকে বেশি সতর্কতারে আগবাহি তেখেতকে নিশ্চয় মিন পালনের জড়িয়ে লাভালাভ হব পারিব এইখিনিকে কামনা করলো। শেষত আপনি আমার স্টুডিওলে আহিলে আহি আমার মীনপালকসকলক যথেষ্ট দিয়া পরামর্শ দিলে আপনার দিয়া পরামর্শখিনি আটাইকে তেখেতসকলের প্রয়োজনীয় সময়তে হয়েছে বলে আমি ভাবিছো। গতিকে আপনাকে বহুত বহুত ধন্যবাদ আর সকলকে ধন্যবাদ জানাই আজি অনুষ্ঠান ইমানতে সামৰিছো। নমস্কার।